Hello friends, my YouTube channel lulu apunaluk sokoluke swagatam janaisu. Moi aji loi aisu apunalukor agot bahuti tasty bol aru kosur notun eta swad. Ahoksun eti ami bonua arambho koru. Prothomte moi bol aru kosukini kati dhui loisu. Video tu jodi bhal lage tente like eta nishchoy kori dibo aru enekua dhoroner notun notun video pabolale channel tu subscribe koribo na pahoribo. Eya moi rohodal aru mogudal olop loisu. প্রথমতে পিয়াজ এটা কাটি লৈছো তাৰ পিছতে নিমখ সোৱাদ অনুযায়ী জিৰা ধনিয়া অলপ ৰং জলকীয়া ইয়া হালধি গুড়ি প্ৰথমতে কেৰাহীখনত মিঠা তেল অলপ দি লৈছো তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া পিয়াজখিনি দি দিম যেতিয়া পিয়াজখিনি অলপ অলপ ৰঙা হৈ আহিব তেতিয়া নহৰু অলপ তেলতে দি দিম নহৰুখিনি তেলত দি দিলে গোন্ধটো খুবেই ভাল আহে তাৰ পিছত এতিয়া কচু আৰু ভুলখিনি দি দিম এতিয়া দাইলখিনি দি গোটেই বস্তুখিনি দি দিম তাৰ পিছত পানী নিদিয়াকৈ গাপতে 10 মিনিটমান সিজাম এয়া 10 মিনিটৰ পিছত চাব আহিছো ভুল আৰু কচু ধুনীয়াকৈ সিজি আছে অলপ অলপ পানী আছে গটিকে মই লড়াই পানী অলপ দি দিম তেতিয়া ভালদৰে হিজিব এতিয়া 20 মিনিটমান পিছত যাম 20 মিনিটৰ পিছত এয়া ভুল আৰু কচু ৰেচিপি ৰেডি হৈ গল এয়া চাওক ভুল আৰু কচুৰ নতুন এটা জুতি এনেকৈ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব আৰু যদি ভিডিঅটো ভাল লাগে তেন্তে লাইক এটা কৰি দিব বুলি আশা কৰিলোঁ